ओम साइन एबा मैं बिंदु खान खोला कैसे ओम साइन ट्रेडिंग स्क्रेपर माने एटा टेंडर करा गयसे ताते आमी आमार सैंक्शन पैकेज आसिल 7 तार भितरते प्रथम बारत आमी 6टा माने पैकेजर आमी टेंडर लैसिलु आदि टेंडर लवा समय माने शेष होसिल एटा बजात डेढ़टा बजार पर ओपेन करिसु आरो मय विशेष कय जीईसी 1 र जि सकले बिडिंग करिसे मैं देखे थकलोर कारण है यार जी पार्टिसिपेट कर से इतिहास आमी यार उपस्थित आसिलो बा आमार जी होकल लोरा आसिले बा आमार जी होकल जुबोग आसिले तेरे उनको तेंदर मरी से आरो यार ऐता कथा देखिसु देखा पाई सु जे आमी बोही था कुटने एजोन व्यक्ति नामर होय तो प्राय 5-10 तेंदर पेलुआ होय से এটা অভিযোগ হল যে হরলালকা নামৰ এজন ব্যক্তি সবিন দাস নামৰ এজন ব্যক্তিয়ে এনে ধৰণে একটা এজন মানুহ এজন ব্যক্তিয়ে এটা টেন্ডাৰ এগেইনষ্টত 4-5টাকে তেওঁলোকে পেলাইছে ফাইল গতিকে এইটো কোনো কাৰণত হ'ব নোৱাৰে আৰু এটা কথা দেখিছোঁ মই 10 লাখ টকা নিৰ্ধাৰণ কৰি দিয়াৰ পিছত 50 লাখ টকা পৰ্যন্ত দৰ উঠাইছে যদি 50 লাখ টকা পৰ্যন্ত দৰ উঠায় সেইটো ডাইৰেক্টলি আচলতে ডিপাৰ্টমেণ্টে কেনচেল কৰিব লাগে আমি ভাবোঁ বা আমি যিমান দূৰ জানো ডিপাৰ্টমেণ্টে ডাইৰেক্টলি তেওঁলোকক সেইটো টেণ্ডাৰ ৰাখিবই নালাগে আচলতে কাৰণ 500% বা ইমান শতাংশ বৃদ্ধি কৰি পেলাই তেওঁলোকে যদি কিনিব বিচাৰিছে মালটো তেওঁলোকে 10 লাখ টকা মালটো 50 লাখ টকা দি যদি চৰকাৰৰ পৰা কিনিব বিচাৰিছে তেনেহ'লে ইয়াত যে কিবা এটা ভিতৰত কিবা এটা যে গণ্ডগোল আছে সেই কথা স্পষ্ট গতিকে আমি বিচাৰিম এই টেণ্ডাৰটো পুনৰ ৰিকল কৰি পেলাই পুনৰ বেলেগ ধৰণে চিন্তা চৰ্চা কৰি ডিপাৰ্টমেণ্টে ব্যৱস্থা কৰিব লাগে অন্যথা কিন্তু আমি এই APDCLৰ যি টেণ্ডাৰ আছে আমি একত্ৰিত যুৱ পৰিষদে কিন্তু এইটো বেলেগ ধৰণে আমি চিন্তা কৰিবলৈ বাধ্য হ'ম আমি প্ৰয়োজন হ'লে আমি কেচ কৰিম আমি দেখিছোঁ হৰলালকা নামৰ এজন ব্যক্তিয়ে চিন্ডিকেট চলাব আহিছে APDCLৰ টেণ্ডাৰক লৈ গতিকে এনেকুৱা হৰলালকাৰ দম্ভালি আমি অসমৰ অন্তত্ব সংগঠন থাকোঁতে আমি কেতিয়াও একত্ৰিত যুৱ পৰিষদে মানি নলওঁ প্ৰয়োজন হ'লে হৰলালকা সবিন দাসৰ বিৰুদ্ধে আমি আইনী প্ৰক্ৰিয়া আগবাঢ়িবলৈ বাধ্য হ'ম যদি এওঁলোকে এনেকুৱা ধৰণে চলাবলৈ চিন্ডিকেট চলাবলৈ আহে ইয়াত আমি কেতিয়াও মানি নলওঁ যিবিলাক APDCLৰ যিবিলাক ডেমেজ মাল আছিলে যিবিলাক বস্তু ধৰক তাৰকে আদি কৰি যিবিলাক বস্তু আপোনাৰ APDCLৰ পৰি আছিলে সেই সামগ্ৰীবিলাক আজি বহু বছৰ ধৰি পেলাই স্কেপ হোৱা নাছিলে বা বিক্ৰী কৰা নাছিলে এতিয়া তেওঁলোকে APDCLৰ আমাৰ CEO ছাৰৰ তত্ত্বাৱধানত এই বস্তুটো সম্পূৰ্ণ স্কিমটো বা সেই মানে বস্তুখিনি স্ক্ৰেপ কৰা ব্যৱস্থা কৰা হৈছিল আজি কিছুদিনৰ পৰা এটা প্ৰচেছ চলাই আছিলে আৰু তেওঁলোকে স্ক্ৰেপ কৰি পেলাই খুব ভাল পদক্ষেপ লৈছিলে কিন্তু এতিয়া চৰকাৰে যিটো নিৰ্ধাৰণ কৰি দিলে APDCLে যিটো টকা নিৰ্ধাৰণ কৰি দিলে তাতকৈ বহু লাখ টকাৰ ওপৰত এই হৰলালকা নামৰ ব্যক্তিজন আৰু সবিন দাসে আমি টেণ্ডাৰ পেলোৱা দেখিছোঁ গতিকে তেওঁলোকে যে ইয়াৰ ভিতৰত বা 10 লাখ টকা নহয় যে মালটোত হয়তো বহু বেছি টকা কোটি টকা থাকিব পাৰে সেই আশংকা কৰা হৈছে টেণ্ডাৰ প্ৰক্ৰিয়াটো তেওঁলোকে অবৈধ কৰাইছে হৰলালকা আৰু এই সবিন দাস ডিপাৰ্টমেণ্টৰ ফালৰ পৰা লিগেলি আগবাঢ়িছে চাওক এই কথা স্পষ্টভাৱে ক'ব নোৱাৰিলে হয়তো ছিনিয়ৰ অথৰিটি কোনো অফিচাৰ যে জড়িত থাকিব সেই কথা নুই কৰিব নোৱাৰোঁ